কংগ্ৰেছৰ ভোট মই আহ্বান জনাইছো, UDFৰ ভোট মই আহ্বান জনোৱা নাই, কংগ্ৰেছৰ ভোট মই আহ্বান জনাইছো। CPM আৰু জি আছে তেওঁলোক নিজ গুণে বিভূষিত, তেওঁলোকৰ ওপৰত মই একো ক'ব খোজা নাই, কিন্তু কংগ্ৰেছৰ ভোট মাজে মাজে আমাক আৰু ভৱিষ্যতেও কংগ্ৰেছৰ সমষ্টিকেইটাৰ ওপৰত আমাৰ এটা চকু আছে যে অহাবাৰ আমি এইকেইটা সময় নিজ নিজ গুণেৰে বিভূষিত মানুহক আমি কি ক'ম, গতিকে আমি নকওঁ। কিন্তু কংগ্ৰেছৰ সমষ্টিত আমাৰ BJPৰ এতিয়া উত্থান হৈছে। এইবাৰ আপোনালোকে দেখিছে যে যিমানকেইজন ৰিজাইন দি কংগ্ৰেছৰ পৰা আমাক জিকিলে, থাওৰাত হওক মৰিয়নীত হওক আমাক জিকিলে, জিকাৰ ফলত আমিতো কামো কৰিছোঁ। আজি থাওৰাত আমি মেডিকেল কলেজৰ কথা কৈছোঁ, মৰিয়নীত কম দিনৰ ভিতৰতে ইমান কাম কৰিছোঁ, গতিকে যি মানুহ আমাৰ লগত আহিছে ৰাইজ আৰু জনসাধাৰণ উপকৃত হৈছে। তাৰ পৰিপ্ৰেক্ষিতত মই আহ্বান জনাম, মই আহিব বুলি দাবী নকৰোঁ, কাৰণ কেনেকৈ জানিম, MLAটো এটা ব্ৰেইন আছে। গতিকে আৰু যি ধৰণে MLAক ধমকি দিয়া হৈছে, 3 লাইন হুপ দিম, অমুক দিম, মোৰতো MLAক মই কোনো হুইপ টুইপ নিদিওঁ। আমাৰ BJPৰ MLAক কোনো হুইপ দিয়া নহয়, AGPৰ কোনো MLAক আমি হুইপ নিদিওঁ, UPPL BPFৰ কোনো MLAক আমি হুইপ নিদিওঁ। কিয় হুইপ দিম, জবৰদস্তি কৰিতো ভোট ল'ব নালাগে। চাওক, মইতো আশা কৰিম সকলো কংগ্ৰেছ, UDFৰ ভোট মই নোখোজোঁ, সকলো কংগ্ৰেছ বিধায়কে আমাক ভোট দিয়ক, কাৰণ কংগ্ৰেছৰ গোটেই দেশত যিটো এইটো অৱস্থা, তাৰ পৰা অহাবাৰ কংগ্ৰেছ ছিটত MLA উঠিতো কোনো জিকাৰ সম্ভাৱনা আজিৰ দিনত কম, ভৱিষ্যতে কি হয় মই ক'ব নোৱাৰোঁ। গতিকে আমাৰ স্পষ্ট মত, ইলেকশ্যনৰ সময়তো আমি কৈছিলোঁ যে আমাক UDFৰ ভোট নালাগে, আজিও আমি কৈছোঁ যে UDFৰ ভোট আমাক নালাগে, বাকী যিসকল আছে তেওঁলোকক আমি আমাক ভোট দিয়াৰ বাবে আহ্বান জনাইছোঁ। এইটো আপোনালোকৰ TVৰ মাধ্যমেদিও আহ্বান জনাম, সকলোকে টেলিফোন কৰিও আহ্বান জনাম, আৰু আমাৰ কেণ্ডিডেটসকলে সকলোৰে ঘৰত গৈ গামোচা আৰু তামোল পাণ দিও আহ্বান জনাব। এতিয়া কোনে মানিব কোনে নামানিব সেইটোতো ইলেকশ্যনৰ দিনাখন বেলটখন দেখুৱাব। খিলঞ্জীয়া বুলি নহয়, কংগ্ৰেছত যিমান বিধায়ক আছে সকলো বিধায়ককে মই আহ্বান জনাম যে আমাৰ চৰকাৰখনক আপোনালোকে সহযোগিতা কৰক, আমাৰ কেণ্ডিডেট দুজনক ভোট দিয়ক, কাৰণ আমি ভাবোঁ আমাৰ দুইজন কেণ্ডিডেটে শক্তিশালী। আজি কংগ্ৰেছৰ বিধায়কজন MP হৈ থাকিলে, যোৱাকালি তেওঁ কংগ্ৰেছ মিটিঙত কৈছে যে মই এইবাৰ সকলো MLAকে MP ফাণ্ডৰ পৰা 10 লাখ টকা দিম। এতিয়া যোৱা 5 বছৰ দিলেনে নাই? যোৱাকালি কংগ্ৰেছৰ মিটিঙত তেখেতে ভাষণত যে মই অহাবাৰ সকলো MLAকে 10 লাখ 10 লাখ MP ফাণ্ডৰ পৰা দিম, ঘৰৰ পৰা দিম বুলি কোৱা নাই, যে তেতিয়া 5-6 বছৰত 60 লাখ টকা আপোনালোকে পাব। এতিয়া কথাটো হ'ল যে যোৱা 6 বছৰত তেওঁ কিমান দিলে, গতিকে এই কথাবোৰ MLAজনে নাভাবিব নেকি?